এইখিনি মুহূৰ্তত জি এম চি এইচত উপস্থিত হৈছে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মাজত মাত্ৰ কেইটামান মিনিট বাকী আৰু কেইটামান মিনিটৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শুভাৰম্ভণি কৰিব প্ৰতিষেধক টীকাকৰণ প্ৰক্ৰিয়াৰ। এই মুহূৰ্তত স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈছেগৈ জি এম চি এইচত। জি এম চি এইচত উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্য। বলেন, জয়ন্ত, ইতিমধ্যে আমাৰ সেয়া গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত উপস্থিত হৈছে ৰাজ্য স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু তেখেতে গোটেই দিশটো পৰ্যবেক্ষণ কৰিছে। যিহেতুকে চিকিৎসালয়ৰ তৰফৰ পৰা যিখিনি আচলতে ব্যৱস্থা গ্ৰহণ কৰা হৈছে পূৰ্বতে তেখেতসকলৰ প্ৰস্তুতি সম্পন্ন কৰিছে, কাৰণ ভেকচিনেশ্যন পৰ্ব কিছু সময় পিছতে আৰম্ভ হ'ব। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শুভাৰম্ভ কৰাৰ লগে লগে এই প্ৰক্ৰিয়া আৰম্ভ হ'ব সমগ্ৰ দেশত, আৰু অসমতো এই প্ৰক্ৰিয়াৰ ব্যৱস্থা গ্ৰহণ কৰাৰ কাৰণে 65টা স্থান যিহেতুকে নিৰ্ণয় কৰা হৈছে আৰু সেই স্থানসমূহৰ আৰম্ভ হ'ব। তাৰ পূৰ্বে আমি দেখিবলৈ পাইছোঁ যে গোটেই দিশটো যিহেতু স্বাস্থ্যখণ্ডৰ তৰফৰ পৰা পৰ্যবেক্ষণত আছিলে আৰু তাৰপিছত ৰাজ্য স্বাস্থ্যমন্ত্ৰীগৰাকী নিজেই পৰ্যবেক্ষণ কৰিছে এই মুহূৰ্তত, কাৰণ কেইটামান মুহূৰ্ত বাকী আৰু সেই তাৰপিছতেই আৰম্ভ হ'ব প্ৰক্ৰিয়া, আৰু তাৰ কাৰণে যিখিনি কৰণীয় বা যিখিনি চাবলগীয়া দিশ আছে সেইসমূহ তেখেতে নিজেই চোৱাচিতা কৰিছে। যিহেতুকে যিকেইগৰাকী লোকেই আজি প্ৰতিষেধক ল'ব গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত তেখেতো আহি উপস্থিত হৈছে, আৰু জনাব লাগিব যে কামৰূপ এয়া ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু তেখেতৰ গোটেই দিশটো পৰ্যবেক্ষণ কৰাৰ পিছত, চোৱাচিতা কৰাৰ পিছত আমি তেখেতৰ পৰা জানিব বিচাৰিম, কাৰণ কেইটামান মুহূৰ্তৰ পিছতে গতিকে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ সৈতে যিহেতুকে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰাও পোনপটীয়াভাৱে যোগাযোগ হ'ব, স্থাপন হ'ব আৰু তেখেতে চোৱাচিতা কৰিব, আৰু তেনে অৱস্থাত পৰ্যবেক্ষণ কৰাৰ পিছত তেখেতৰ পৰা আমি এই গোটেই দিশটোৰ ক্ষেত্ৰত আৰু আজি এটা ঐতিহাসিক যিটো মুহূৰ্ত সেই মুহূৰ্তৰ অধিক্ষাৰে অপেক্ষাৰে ক্ষণ গুণিছিলে সকলোৱে, আৰু সেইখনৰ অন্তত এতিয়া ঐতিহাসিক এটা মুহূৰ্ত, এটা বিৰল মুহূৰ্ত আজি ঐতিহাসিক, আজি আমাৰ সমগ্ৰ মানৱ জাতিৰ বাবে এটা অতিকে ঐতিহাসিক মুহূৰ্ত। মানৱ জাতিয়ে 2020 চনত যি কষ্ট আৰু ত্যাগ স্বীকাৰ কৰিলে তাৰ পৰৱৰ্তী সময় 2021 চনত আমাৰ বাবে বহুত এটা সুখবৰ আহিছে বিজ্ঞানীসকলৰ প্ৰচেষ্টাত, আৰু ভাৰতত বিশেষকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ঐকান্তিক প্ৰচেষ্টাত আজি আমি প্ৰথমবাৰৰ বাবে কোভিড-19ৰ বিৰুদ্ধে ভেকচিন ল'বৰ কাৰণে গৈ আছোঁ। সঁচা অৰ্থত ই এটা বিৰল মুহূৰ্ত, আমি আমাৰ জীৱনকালত সদায় এই মুহূৰ্তটোক স্মৰণ কৰিম। চাওক, আজি অসমৰ যিকেইজন আটাইতকৈ ছিনিয়ৰ ডক্টৰ, ডক্টৰ উমেশ শৰ্মাৰ পৰা, ডক্টৰ ধ্ৰুৱজ্যোতি বৰাৰ পৰা, ডক্টৰ হৰ্ষ ভট্টাচাৰ্যৰ পৰা, গোটেইসকল ইয়াত আহি বহিছে ভেকচিন ল'বৰ কাৰণে। ভেকচিন লোৱাৰ পিছত আপোনালোকে দিনটো তেওঁলোকক পৰ্যবেক্ষণ কৰিব পাৰিব, আৰু সকলোৰে বয়সো 65-70 বছৰৰ ভিতৰত, গতিকে আপোনালোকৰ সন্মুখতে গোটেইখিনি হ'ব। মই ভাবোঁ যে মই মুখেদি কোৱাতকৈ আপোনালোকে নিজেই তেওঁলোকক পৰ্যবেক্ষণ কৰিব পাৰিব। কমন পিপুলে পাওঁতে অকণমান সময় এইকাৰণে লাগিব, প্ৰথমতে আমাক 2,90,000 অৰ্থাৎ 3,00,000 মানুহৰ তালিকা প্ৰস্তুত কৰিব দিছিলে, য'ত স্বাস্থ্যকৰ্মী আৰু ফ্ৰণ্টলাইন ৱৰ্কাৰ, তাৰমানে আৰক্ষী আদি,